मेरा तो यार है हीरा यारों ने मेरे वास्ते क्या कुछ नहीं किया 哎呦我的妈！ So hey guys, ওলালো ফাইনেলি ন আপোনালোকে ভিডিঅ' চাই যাওক আৰু ভিডিঅ' স্কিপ নকৰিব ভিডিঅ' কেনেকুৱা লাগিব কমেণ্ট কৰি ক'ব কিমান আৰু মনৰ কথা ৰাখি মুঠত সামৰি মইতো ফাইনেলি গাইছ আমাৰ মামাহঁতি গ'ল ন বাইক লৈ আমিও যাওঁ আমিও যাওঁগৈ গাইছ মামাহঁতি বহুত আগফালে ওলাই গ'ল চাগে এতিয়া প্ৰবীণ ভাই আৰু বিশ্ব ভাই গৈ আছে আৰু আগফালে আমাৰ মামাহঁতি গৈ আছে এই আমাৰ ডিমা মন আৰু উত্তম তই গুচি গলি কেলে পৰি গ'ল গম পাইছ নাই লাইন লাগে আছে বাইকে পেলে কিন্তু মামায়ে কৈছে বেছি উৎপাত নকৰিবি এতিয়া আৰু উপায় নাই আৰু অকণ পকাই দিছোঁ আৰু আপোনালোকৰ কাৰণে তেতিয়া জোচ উঠিব ন আমাৰ সুনীল ভাই পৰি গ'ল গাইজ কি ক'ম আৰু বেয়া লাগিছে অকণ ন পিঠিত দুখ পালে চাগে গাইজ আৰু ৰাস্তাও বেয়া ন ইয়াত ৰাস্তা আৰু ৰাস্তা কৈছোঁ নহয়
গাইছ এইফালে কৈছোঁ নহয় মানে অকণ ৰিক্সি লাগিছে ন ৰাস্তাটো চাই বহুত বোকা হৈ আছে গম পাইছেনে আমাৰ মামাৰ স্কুটিত আছে 3জন তাৰপিছত আমাৰ ধন ভাইৰ স্কুটিত আছে 3জন বিশ্বজিৎ ভাই বিশ্বজিৎ আছে 2জন মোৰ বাইকত 2জন মই চাইল ভাই গাইছ বোকা চাব পাইছে আপোনালোকে গোটেই পেনে চেনে বোকা হৈ গ'ল আমাৰ অ' চাইল ভাই অকণ ভালকৈ বহিবি চ' গাইছ কৈছোঁ ন গেলাবিল পামি ন গাইছ আমাৰ এইফালে বাৰু বৰ্তমান আছামত ওলাইছে ছুপাৰ ফাষ্টেষ্ট বাইক কিন্তু সেইটো বাইক এইফালে লৈ আহিলে কি হ'ব সেইটোতো কম পিক আপ যায় বুলি নাভাবিব আপোনালোকে ফুল পিক আপ যায় ন এইটো ৰাস্তা জানিলেতো এনেই শ্লিপ মাৰিব যিটো ন আৰু পৰিবহে গতিকে এইবিলাক বাইকে ইমান শ্লিপ মাৰিছে তেনেহ'লে ছুপাৰ ফাষ্টেষ্ট বাইক আপোনালোকৰ চাওকচোন এইটো ৰাস্তাত কিমান শ্লিপ মাৰিব পাৰে চকা এইফালৰ পৰা এইফালে ঘূৰি গৈছে গম পাইছে গাড়ী উপায় নাই যাবলগীয়া হ'ব এইটো ৰাস্তাতে নহ'লে নগ'লে আকৌ চাব নাপাম ন ভালকৈ চলাব নোৱাৰো নে কি গম পাইছে ৰাস্তা বেয়া নগাই আকৌ কেনেকৈ চলাই আছে গাইছ সিহঁতক কওঁতে মোকে শ্লিপ মোৰে বাইক এতিয়া শ্লিপ মাৰিছিলে এয়া মামা কোনটো সোমাইছিলে গাইছ কৈছোঁ ন এইটো ৰাস্তাত নিচা খোৱা মানুহ সোমালে দিগদাৰ আছে কিন্তু দেই মানে নতুন কাপোৰ একেবাৰে কৈছোঁ নহয় ছেকেণ্ড হেণ্ডে ওলাই পৰিব भाई कुछ ज़्यादा नहीं हो गया मतलब कुछ भी স্কুটি কৈছোঁ নহয় বেয়া শ্লিপ মাৰে সেইটো 3 ডাবল আছে বুলি একো মানে পাত্তা পোৱা নাই 2জন বা 1জন থাকিব লাগিছিলে তেতিয়া মামা গম পাই গ'লে হয় গাইছ বৰ্তমান আমাৰতো মৰা নাই ন গাইছ কৈছোঁ নহয় যিটো শ্লিপ দিছে ন মামা গম পাই গৈছে আৰু গাইছ ময়ে পৰিলোঁ হয় এতিয়া অকণতে গাইছ কৈছিলোঁৱে আপোনালোকক নতুন কাপোৰ পিন্ধি আহিলে ইয়াত ছেকেণ্ড হেণ্ড ল'ব বুলি কিন্তু আমাৰটোৱে মোৰ আৰু চাইল ভাইটোৱে ছেকেণ্ড হেণ্ড হ'লে হয় এতিয়া অকণমানতে অলপতে বাজিছে অকণমানতে বাজিছে ন চাইল ভাই এইটো চোৱা যেনেকুৱা শ্লিপ মাৰিছে আপোনালোকে চাই আছেনে গাইছ কৈছোঁ ন বহুত ৰিক্স দেই এইটো ৰাস্তাত অ' ভাই কৈছোঁ ন যিটো শ্লিপ মাৰিছে ন যেন তেনকৈ আহিছোঁ আৰু তো ফাইনেলি গাইছ ইয়াত অকণ দূৰ ওলালোঁ ন একমাত্ৰ ভগৱানে জানে আৰু দেই যিটো শ্লিপ দিছে আৰু যিটো শ্লিপ দিছে গম পাইছ নাই স্লিপ মাৰিব পাইছ নাই দাদা ঠিকে আছে আপুনি বঢ়িয়া পুৰা ফুল এনজয় আগফালৰ পৰা আহিম ব'ল চ'
চ' গাইছে আমাৰ গেলাপিল নদী ন মানুহজন কি কৰি আছে ঠাণ্ডাত ভাই সাহেব কুছ জ্যাদা नहीं हो रहा है क्या গাইছে এইফালে আমাৰ ঝুমুৰ চলি আছে আপোনাৰ ঝুমুৰ চক চ' ফাইনেলি গাইছ ইয়াৰ পৰা যাব ল'লোঁ ন ত' মানে গাইছ হালত বেয়া হৈ গ'ল কৈছোঁ নহয় বোকা চোকা লগাই খতম পেনে চেনে সুশীল বায়ে ভাইকো একেবাৰে মানে চুঁচৰি বাকৰি একেবাৰে খতম কৰি দিলে